এইবাৰ নগাঁৱত দেখিবলৈ পাব পেৰিছৰ আইফেল টাৱাৰ। আইফেল টাৱাৰ আকৃতিত নিৰ্মাণ কৰা হৈছে দুগদুগী দুৰ্গাপূজাৰ মণ্ডপ। বিগত বৰ্ষসমূহৰ দৰে এইবাৰো জনপ্ৰিয় কেঁচাখনৰ প্ৰতিষ্ঠান দুগদুগীৰ স্বত্বাধিকাৰী উৎপল বনিয়াৰ বাসগৃহত নৱমবাৰৰ বাবে আয়োজন কৰা হৈছে দুৰ্গাপূজা। ৰন্থলীৰ এই দুৰ্গাপূজাখনৰ এক সুনাম আছে। প্ৰতি বছৰে আটকধুনীয়াকৈ অনুষ্ঠিত কৰি অহা হৈছে এই পূজাখন, য'ত দূৰ দূৰণিৰ পৰা ভক্তপান ৰাইজৰ সমাগম হয়। বিশেষকৈ আকৰ্ষণীয় পূজাৰ মণ্ডপে সকলোকে আকৰ্ষিত কৰে। এইবাৰ এই পূজাখনৰ মণ্ডপ পেৰিছৰ আইফেল টাৱাৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে, সেয়ে সকলোৰে বাবে আকৰ্ষণৰ কেন্দ্ৰ হৈ পৰিছে এই পূজাখন। প্ৰতি বছৰে সপ্তমীৰ পৰা দশমী পৰ্যন্ত ৰন্থলীৰ এই পূজাথলীত বীৰ দি বাট নোপোৱা এক অৱস্থাৰ সৃষ্টি হয়। এইবাৰো এইখন পূজাত বহুলোকৰ সমাগম হ'ব বুলি আশা কৰিছে উদ্যোক্তাসকলে। দুৰ্গাপূজা উপলক্ষে ৰন্থলীত এতিয়াৰে পৰা এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। দুগদুগী দুৰ্গাপূজা মণ্ডপ প্ৰত্যেক বছৰে আমি উদযাপন কৰি আহিছোঁ। এইবাৰ নৱমবাৰ্ষিক পূজা মণ্ডপ। এই বছৰৰ প্ৰধান থিমটো হৈছে আমাৰ পেৰিছ অলিম্পিক আৰু আইফেল টাৱাৰ। আৰু আমি সম্পূৰ্ণৰূপে যিখন অলিম্পিক হৈ গৈছিলে, অলিম্পিক খেলত যিদৰে আমাৰ ভাৰতে পাৰদৰ্শিতা দেখুৱাব লাগিছিল, সেইদৰে আমি দেখুৱাব সক্ষম হোৱা নাছিলোঁ। সেইকাৰণে সেই উদ্দেশ্য ৰাখিয়ে যাতে আমাৰ খেলৰ প্ৰতি যাতে আমাৰ যুৱ প্ৰজন্ম আগবাঢ়ি যাব পাৰে, খেলক যাতে সকলোৱে যাতে অন্তৰৰ পৰা যাতে আঁকোৱালি ল'ব পাৰে, সেই উদ্দেশ্য ৰাখিয়ে আমি সম্পূৰ্ণৰূপে পেৰিছ অলিম্পিকৰ এটা থিম তৈয়াৰ কৰা হৈছে। এপিনে ৰন্থলী গাঁৱৰ প্ৰায় 900 শিল্পীয়ে অসমীয়া গহনা তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে। আনপিনে নগাঁও চহৰৰ সমীপৱৰ্তী ননৈ অঞ্চলৰ উদীয়মান যুৱক অঞ্জন বাবুৰ দৰে অসমীয়া থলুৱা শিল্পীয়ে কাঁহ, বাঁহ, প্লাইবোৰ্ড আদিৰে মূল প্ৰৱেশদ্বাৰ বিশ্ববিখ্যাত পেৰিছৰ আইফেল টাৱাৰ আৰ্হিত প্ৰায় 70 ফুট উচ্চতাৰ পূজা মণ্ডপ নিৰ্মাণৰ প্ৰস্তুতি চলাই আছে। এইবাৰৰ মূল প্ৰৱেশদ্বাৰ নিৰ্মাণ কৰি যুৱ প্ৰজন্মৰ সন্মুখত ক্ৰীড়াক্ষেত্ৰলৈ আকৰ্ষিত কৰাৰ উদ্দেশ্যে বেডমিণ্টন, হকী, বক্সিং আদিকে ধৰি বিভিন্ন খেল ধেমালিৰ প্ৰতীক চিহ্ন, ষ্টেডিয়ামৰ বিৱৰণ দাঙি ধৰিব পৰা এক আভাস দিয়াৰ প্ৰয়াস হাতত লৈছে উদ্যোক্তাসকলে। অসমীয়া কেঁচাখনৰ গহনা আ অলংকাৰেৰে অলংকৃত কৰিব মা দুৰ্গাক। তদুপৰি সপ্তমীত ৰন্থলী আদৰ্শ 2 নং শিৱ মন্দিৰৰ লোকগীতৰ দল, মৰিগাঁৱৰ কৃষ্ণচূড়া নামতি দলৰ দিহানাম পৰিৱেশন, অষ্টমীত শংকৰী কলা নৃত্য পৰিচালনাত নৃত্যৰ এক সন্ধ্যা, ব্ৰহ্মপুৰ আঞ্চলিক হৰিভকতৰ নামতি দলৰ দিহানাম পৰিৱেশন আৰু নৱমীৰ নিশা চন্দ্ৰাৱলী কেলিগোপাল ৰাস পৰিচালনা দলৰ দ্বাৰা কেলিগোপাল নাটৰ আধাৰত শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ ক্ৰিয়দাংশ প্ৰদৰ্শন কৰা হ'ব। নগাঁৱৰ পৰা চিংকুমণি শইকীয়াৰ ৰিপৰ্ট, লোকেল 18।